National Board of Computer Education. Hello, lovely peoples. Muna hole amna ni course karu apnaalgu karne mon duta free course lo enisu. Eta hole e-pravesh aru eta hole daily ERB 9. Jundu course apnaalge jodi kore amar NBC skill development khala pa. Titi apnaalge Gov.of India registered eta certification pabo. Junkon certification use koribo paribo apni potito job or khetrot thik ache. To দুটা কোর্স আপোনালোকে কৰো বুলি যদি ভাবিছে আপোনালোকে যদি কৰা নাই আজি লাগে এনেকুৱা টেলি কোর্স বা বেসিক কোর্স তেতিয়া হলে আপোনালোকে কৰিব পাৰিব আৰু যদিহে আপোনালোকে কৈছে তেতিয়া হলে কি কৰিব ভিডিওটো ফৰৱৰ্ড কৰিব ফৰৱৰ্ড কৰিলে কি হ'ব হে মানুহজনে যোনে কৰা নাই কোর্সটো কৰিব পাৰিব ঠিক আছে আৰু এটা কথা কৈলো আমাৰ টোটাল 1400 ষ্টাডি সেন্টাৰ আছে অল ওভাৰ ইণ্ডিয়া দ্যাটছ হোৱাই আপোনালোকে প্ৰতিটো জায়গাতে প্ৰতিটো সৰু সৰু টাউনতে আমাৰ সেন্টাৰ আছে আপোনালোকে তাপা কৰিব পাৰিব আৰু আপোনালোকৰ নিজস্ব জায়গাত যদি আপোনালোকে কৰিব বিচাৰে তেতিয়া মই লিংকটো দি দিম আমাৰ ৱেবছাইটটো ৱেবছাইটত গৈ পেলাই আপোনালোকে নিজৰ ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰেজিষ্টাৰ কৰি লোৱাৰ পিছত কি হ'ব আপোনাৰ তাপা ফোন আহিব আমাৰ ষ্টাডি চেণ্টাৰৰ পৰা আপোনালোকক কল কৰি দিয়া হ'ব প্ৰতিটো বস্তু আপোনাক ডিটেইলছ দি দিয়া হ'ব ঠিক আছে তো আপোনালোকে এনেকুৱা কোৰ্চ কৰিম বুলি ভাবিছে যদি ফ্ৰী কোৰ্চ এটা তেতিয়াহ'লে কৰিব পাৰে ঠিক আছে কিন্তু এটা কথা কৈ লওঁ মেইন কথাটো হ'ল যে আমাৰ তিনিটা চেণ্টাৰতহে অকল যোনটো টেলি কোৰ্চ হয় অকল তিনিটা চেণ্টাৰত আছে এটা হ'ল নগাঁও এটা দেৰগাঁও আৰু এটা হ'ল যোৰহাটত ঠিক আছে তো এই তিনিটা চেণ্টাৰতহে অকল এভেইলেবল আছে এই কোৰ্চটো তো আপোনালোকে কৰোঁ বুলি ভাবিছে যদি ইমিডিয়েট আপোনাক কল কৰক মোক নম্বৰটো দিয়া আছে নতুবা আপোনালোকে নিজকে ৰেজিষ্টাৰ কৰি লওক ঠিক আছে আৰু পাৰিলে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে বেলেগ এজন মানুহে হেল্প পায় আৰু নিউ ইয়াৰ বুলি এটলিষ্ট কিবা এটা কাৰোবাক হেল্প কৰি দিয়ক কিবা এটা কৰি দিয়ক ঠিক আছে তো ইমানে কথা